এতিয়া আহি আছো আমি তিনিচুকীয়া আহি আছো, যিহেতু আমি অকণমান কাম এটাত আহিছোঁ, মামা ভাগৰ কিবা পাৰ্লাৰৰ বস্তু কেইটামান নিব লাগে বুলি কৈছে, কেনেকুৱা লাগিছে? সেইটো মানে নিছিলে, আকৌ আজি পাৰ্লাৰৰ বস্তু নিব আহিছে। ইমানকৈ আপোনালোকে পাৰ্লাৰ দোকান খুলিছেনে? যিহেতু এতিয়া আকৌ আমি আহিছোঁ এই বাইদেউ দোকানত, আমি নাচপতি লৈ ল'লোঁ, ভালকৈ আমি কাটি লৈছোঁ, যিহেতু ধুই মেলি ধুনীয়াকৈ কাটি লৈছোঁ। ঠিক আছে বাইদেউ, আহিছোঁ, ভাল লাগিলে। এতিয়া দেখাইছোঁ আমি ভাইটি দুজনৰ দোকান দুখন, মানে দেখি দোকান এখন দেখিছোঁ যিহেতু বহুতে মৰম লাগিছে। এতিয়া দেখিছে চাগে, এখন ধুনীয়া দোকান দেখাইছোঁ মই আপোনালোকক। ভাইটি এটা দোকান দিছে। ভাইটি, তোমাৰ নামটো কি? তোমাৰ নামটো কি? ভাইটি, এটা স্কুল আজি বন্ধ নেকি? স্কুল কেলে 1 তাৰিখৰ পৰাতো খোলা হ'ব লাগে। 5 তাৰিখৰ পৰা খোলা? অঁ হয় হয়। তোমালোকে নেমু বিকিছে? নেমু কেইটকা? 3 টাত 10 টকা। এয়া দেখিছে চাগে, কিমান ধুনীয়াকৈ তেখেতলোকে দোকান দিছে। এয়া দেখিছে, তোমালোকে সদায় দিয়াহি নেকি দোকান? ভাইটি এটা দোকান দিছে, বহনি হল না? সঁচাকে কোৱা, সঁচাকে কোৱা, বহনি হল না? তুমি কোৱা, এইপিনে কোৱা, বহনি হল না? হল। কেইটকা বিকিলা? 500? সঁচাকে? সঁচা নাই চা, বহুত টকা পোৱা দেই। মই তোমালোকক কিবা এটা বহনি কৰি থৈ যাওঁ, ঠিক আছে? এয়া দেখিছা চাগে, ভাইটিহঁতক মই বস্তু এটা লৈ যাওঁ তোমাৰ পৰা। এইটো লোৱা, এইটো তুমি লোৱা, ঠিক আছে? এইটো কেইটকা পাওঁ? এইটো হা 200? এইটো লোৱা। তোমালোকৰ পৰা মই এনেই নিনো, তোমালোকৰ নেমু দুটা লৈ গৈছোঁ, ঠিক আছে? মই নেমু দুটা দিয়া তোমালোকে মোক, এটাত 200কৈ দিছোঁ ন, বেয়া পাইছা নি? দেখিছে কিমান ধুনীয়াকৈ দোকান, সৰু সৰু দুটা দিলে হ'ব, সৰু সৰু দুটা দিয়া, সৰু সৰু দুটা দিয়া, কাৰণ বোলে এনেই অনা নাই, ভাইটি এটাক মানে নেমু দুটা লৈ আহিছোঁ যিহেতু মোৰ লগত, কিবা হেৰি এটাত ভৰাই দিয়া। তোমালোকে স্কুল যাবা খালি দেই, এসময়ত যিহেতু ময়ো এইটো বিজনেছ কৰিছিলোঁ এসময়ত, সেইসময় ভাইটি এটাক দেখি কিবা এটা এনেই মানে মোৰ আগৰ মানে মানে আগৰ পৰ্যায়ত দিলে মনত পৰি গৈছে, সেইসময় বহুত বেয়া লাগিলে ভাইটি এটাক। সেইসময় মই তোমালোকে খালি স্কুল যাবা, ঠিক আছে? স্কুল খোলা সময়ত খালি ইয়াত দেখিব নালাগিব, ঠিক আছে? স্কুলৰ পৰা আহি লাগিলে দোকান দিবা, ঠিক আছে? গম পালা? মোৰ ইউটিউব চেনেল চাবা, ঠিক আছে? PG ব্লগ বুলি, কেতিয়াবা মোবাইল আছে না তোমালোকৰ ঘৰত? আছে না? আছে, তাত চাবা একবাৰ, ঠিক আছে? ইয়াত দেখিছে চাগে ভাইটিহঁতক, এইটো কিবা কয়, পইচাটো দিলোঁ নহয় তোমালোকে, 2টা পালা? কেইটকা কেইটকা পালা? 200 পালা, ঠিক আছে, ঠিক আছে। ইয়াত দেখিছে কিমান ধুনীয়া দোকান এখন দিছে তেখেতলোকে, যিহেতু ময়ো এসময়ত এনেকুৱা দোকানে দিছিলোঁ, যিহেতু অকণমান মনত পৰি যায় যিহেতু সেইসোপা, তেখেতলোকে এখন মানে ইমান ধুনীয়া দোকান দিছে দেখিছে চাগে। আপোনালোকে মানে এনেই ভিডিঅ'টো কিবা এটা বুলি নাভাবিব, এনেই বনাই দিলোঁ মই, এনেই কিবা এটা ভাল লাগিলে। বিজনেছ কৰিব হ'লে আপোনালোকে মানে আপোনালোকৰ ধৈৰ্য লাগিব, ধৈৰ্যটোৱে মেইন বিজনেছত। আপোনাৰ মানে বিক্ৰী নহ'বলৈও আছে, কোনোবা এদিন বহনি নহ'বলৈও আছে, কিন্তু আপোনালোকে সেনেকৈ বুলি দোকানখন অফ কৰি দিলে বুলি নহ'ব, তাৰমানে চিটুৱেশ্যনটো যিহেতু মই পাই আহিছোঁ, মোৰখিনি যিমানখিনি মোৰ মানে এক্সপিৰিয়েঞ্চ আছে সিমানখিনি ক'বলৈ বিচাৰিছোঁ। মই যিহেতু মোৰ ইমান ডাঙৰ বিজনেছমেন নহয়, মানে এইখিনি কৈছে এইখিনি কৈছে, মোৰ যিমানখিনি মানে মই যিমানখিনি জানো সিমানখিনি আপোনালোকক ক'বলৈ বিচাৰিছোঁ। যিহেতু মই ভাইটি দুজনক দেখালোঁ, যিহেতু তেখেতলোকৰ এখন সৰু দোকান দিছে, যিহেতু তেখেতলোকৰ এটা হেঁপাহ আছে, বিজনেছ কৰা এটা হেঁপাহ আছে, যিহেতু সেইসোপা আপোনালোকে বিজনেছক কেতিয়াও সৰু ডাঙৰ বুলি কেতিয়াও ভাবিব নালাগে। এনেকুৱা এটা বিজনেছে আপোনাৰ সৰুৰ পৰাই ডাঙৰ হৈ যায়, আপোনালোকে ঢেৰ টকা হ'লেও বিজনেছ কৰিব নোৱাৰে। যদি বিজনেছৰ যিহেতু আইডিয়া যদি নাথাকে, আপোনালোকৰ যদি এক্সপ্ৰেছ যদি নাথাকে অকণো, যদি একো মুখামে নাই, আপোনালোকক 1 কোটি টকা দিলেও আপুনি বিজনেছ কৰিব নোৱাৰে। এনেকুৱা মানে মই দেখিছোঁ মোৰ যিখিনি এক্সপিৰিয়েঞ্চ আছে, ঠিক আছে? আপোনালোকে যোন যিসকলে বোলে বিজনেছ কৰিবলৈ মানে আগ্ৰহ আছে, মানে বিজনেছ কৰিবলৈ এক্সপিৰিয়েঞ্চ আছে, তেখেতলোকে কম পৰিমাণৰ পৰা হ'লেও বিজনেছ কৰিব পাৰিব, ষ্টাৰ্টিং কৰিবলৈ পাৰিব। সেইখিনি মই মানে আপোনালোকক মোৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ, আপোনালোকৰ কেনেকুৱা হয় নাজানো, যিমানখিনি মই জানো সিমানখিনিৰ পৰা ক'বলৈ বিচাৰিছোঁ। যিহেতু আপোনালোকে আৰু যিসকলে আজিৰ দিনত সকলোৱে চাকৰিৰ কাৰণে ল' ডিপ হয়ে, চাকৰিৰ কাৰণে খেতি ফুৰে, যিহেতু আপোনালোকে অলপ বিজনেছৰ কাৰণে হ'লেও মাথা মাৰক, বিজনেছত বহুতেই পইচা আছে আপোনালোকে কৰিব জানিলে। আৰু এটা আপোনালোকে বিজনেছত এনেকুৱা পইচা আছে আপোনালোকে ভাবিবও নোৱাৰে, কিন্তু বিজনেছ কৰিব জানিব লাগিব, ঠিক আছে? আপোনালোকে বহুতে মানে বিজনেছ কৰিবলৈ ইমান টকা নাই মোৰ যিহেতু, এনেকৈ এনেকৈ বহুতে ভাবি থাকে, যিহেতু বিজনেছ কৰিবলৈ টকা নালাগে, বিজনেছ কৰিবলৈ মাৰ অকণমান লাগে আপোনালোকৰ ডিমাগটো। বেলেগৰ ক্ষেত্ৰত নকওঁ, যিহেতু মোৰ ক্ষেত্ৰতে কৈ দিছোঁ, মোৰ ক্ষেত্ৰত কেতিয়াবা মই 2-3 দিনলৈকে মোৰ দোকানত বহনিয়ে নহৈছিলে, মানে নতুনতে যেতিয়া ফাৰ্ষ্টতে মই দোকান দিছিলোঁ, মোৰ 2-3 দিনলৈকে মোৰ দোকানত বহনীয়ে নহয়, যিহেতু আপোনালোকৰ এনেকৈ মই দোকান খুলি থাকিছিলোঁ, মানে ধৈৰ্য ধৰি আছিলোঁ, যিহেতু এতিয়া ভগৱন্তৰ কৃপাত এতিয়া সেইসোপা এতিয়া মোৰ 4খন দোকান হৈছেগৈ, অহংকাৰ কৰা নাই, মানে যিহেতু মই ধৈৰ্য ধৰিলোঁ, সেইখনি ধৈৰ্য ধৰিব পাৰিলোঁ, যিহেতু সেইটোৱে ধৈৰ্যটোৱে মেইন বিজনেছত, সদায় ধৈৰ্যটো মেইন।
আপনাদের ধৈর্য ধরব, আপনাদের অলরেডি আপনাদের ডেভেলপ করবো, বোলে বিক্রি নাই হওয়া কিনা একটা অফ করে গুছি যাব লাগে হেবলি না ভাবি। আপনার যদি অফ করে দিয়ে আপনাদের কাইলে মানুষ সেটা নাহিবলো আছে, এই আমার দোকানখন নন স্টপ অফ থাকে, আপনাদের সেখন দোকান আজি না যাও এনেকে বলে ভাবিও পায়। সেখানে আপনাদের বিক্রি হোক নহক দোকান খুলবই লাগবে। আজি মো বিজনেসের কারণে ইমান আইডিয়া নাই, যান মানে আইডিয়া আছে ইমানখিন কবলে চেষ্টা করলো, যদি কিনা ভুল ভ্রান্তি হবো পড়ে ভিডিওটি আপনাদের মাফ করবো। আজি ভিডিওটি ইমানে কেন পালে কমেন্ট করে জানাব। ভাই দিদিজনের উপর যেহেতু ভিডিওটি বনায় দিল, ভাই দিদিজনের বহুতে এক্সপিরিয়েন্স আছে, তখনলোকে আগত ডেভেলপ করবো বলে মো সম্পূর্ণ মোট উপর বিশ্বাস আছে তখনলোকের উপর, মানে সিহতর বিজনেসটা তখনলোকের বিজনেসটা দেখি পিনে মো বহুতে ভাল লাগিলে। মো আগর মো যেহেতু এনেকা বিজনেস করেছিল ইমান ইমান তো বয়সত মো যেহেতু এনেকা বিজনেসে করে আসছিল, যেহেতু মো আপনার কম ঢেকিয়া ডাল কচু এইবিলাক মো সেইবিলাক বিজনেস করেছিল, যেহেতু তখনলোকের কারণে মানে তখনলোকের দেখি মো আগর মানে পর্যায়ত মনত পড়ে গেল। সেখানে ভিডিওটা নবনায় রাখব নয়, যেহেতু আপনাদের অকান শেয়ার করলো, তখনলোকের মানে আগলে অকান ডেভেলপ করবো বলে যান পড়ো মানে আশা করলো। আজি ভিডিওটা ইমানে, কাইলে পুনের একটা ভিডিও লগ পাম, তো বাই।